নমস্কাৰ মোৰ নাম মানৱেন্দ্ৰ গগৈ অসমী নামৰ এপটোৰ মই ডেভেলপাৰ এই এপটোক লৈ নানা ধৰণৰ প্ৰশ্নৰ মই সন্মুখীন হ'বলগীয়া হৈছে সেই গতিকে এই ভিডিঅ'ৰ জৰিয়তে মই সেই প্ৰশ্নবোৰৰ উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু এপটোক ব্যৱহাৰ কৰাৰ বাবে কেইটামান সহজ কিটিপ জনাবলৈ চেষ্টা কৰিম পোনপ্ৰথমে মই শব্দ ডট অ' আৰ জি ৱেবচাইটটোৰ যি ফাউণ্ডাৰ বিক্ৰম মজিন্দাৰ বৰুৱা ডাঙৰীয়া তেখেতক অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জনাব বিচাৰিম তেখেতৰ ব্যতিক্ৰমী চিন্তাধাৰাৰ বাবেই শব্দ ডট অ' আৰ জি নিচিনা এটা ৱেবচাইটৰ জন্ম হ'ল অসমী এপটোৱে যিটো ডেটা বেচ ব্যৱহাৰ কৰে সেইটো হ'ল শব্দৰ ডেটাবেচ অৰ্থাৎ মই কোনো ধৰণৰ ৰিচাৰ্চ কৰা নাই কোনো ধৰণৰ মই ডেটা বেচ নিজে ক্ৰিয়েট কৰা নাই বনোৱা নাই যিমান আপোনালোকে শব্দ যিমান মিনিং ইত্যাদি পায় এইবোৰ সকলো হৈছে শব্দৰ হে দেন আৰু এই শব্দ ৱেবছাইটটো আপোনালোকে যদি যোৱা নাই কেতিয়াবা ভিজিট কৰা নাই তেতিয়াহ'লে কাইণ্ডলি এবাৰ ভিজিট কৰি চাওক আপোনালোকে ধৰিব পাৰিব কি তাৰ আচল উদ্দেশ্য আছিলে তাত আপোনালোকে অসমীয়াৰ পৰা ইংৰাজী ইংৰাজী পৰা অসমীয়া ইত্যাদি আৰু ইনফেক্ট আৰু নানা ধৰণৰ যেনে বড়ো হিন্দী ইত্যাদি ভাষালৈও শব্দৰ অনুবাদ পাব এইটো ঠিক যে তাত হয়তো সকলোবোৰ শব্দৰ অৰ্থ নাই কিন্তু মই বাৰম্বাৰ শুনি থাকোঁ বহুতে ৰিভিউজত কয় যে ইয়াত বহুতো সহজ শব্দ কিছুমানো নাই বা অথব কিছুমান ৰেগুলাৰ ইউজত থকা দৈনন্দিন ব্যৱহাৰ কৰা শব্দবোৰৰো অৰ্থ নাই বুলি সেই কথাবোৰ আচলতে সঠিক হয়নে নহয় আগলৈ আমি এই ভিডিঅ'টোতে গম পাম বাৰু মই কিছু উদাহৰণ দাঙি ধৰিম আৰু মই আচলতে দেখুৱাইও দিম যে কি ধৰণে চাৰ্চ কৰিব লাগে আৰু হয়তো চাৰ্চ কৰোঁতে কিছুমান জেগাত আমাৰ ভুল হয় আৰু এষাৰ কথা ইয়াতে স্পষ্ট কৰি দিব বিচাৰোঁ যে অসমী এপটো কোনো ধৰণে প্ৰফিট মেকিং এপ নহয় অৰ্থাৎ মই কোনো ধৰণে ইয়াৰ পৰা কোনো বিজনেছ বা মোৰ কোনো উপাৰ্জন বা কোনো ধৰণৰ মোৰ ইনকাম চ'ৰ্চ নহয় এপটো আপোনালোকে মন কৰিছে হয়তো যে অসমীয়া এপটোত আই অ' এছতে হওক অথবা এণ্ড্ৰইডতে হওক কোনো ধৰণৰ এডভাৰটিজমেণ্ট নাই গতিকে এটা এপ এপৰ জৰিয়তে যদি কোনোবাই ইনকাম কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকৰ কোনোবা ধৰণৰ এডভাৰটিজমেণ্টৰ তাতে এটা হয়তো ক্লজ থাকিব লাগিব অথবা ছাবস্ক্ৰাইবাৰবিলাকৰ পৰা কোনো ধৰণৰ এটা ফিজ ল'ব লাগিব যোনে ডাউনলোড কৰে তেওঁলোকৰ পৰা কিয় ফিজ ল'ব লাগিব এনেকুৱা ধৰণৰ কোনো ব্যৱস্থা কৰা হোৱা নাই কমিউনিটিক এটা ছাৰ্ভিচ কৰাৰ নিচিনা হৈছে গতিকে অসমীয়া সমাজখনলৈ যেন এটা এনেকুৱা ধৰণৰ কাৰণ এনেকুৱা ধৰণৰ এপ নাছিলে যেতিয়া এই এপটো প্ৰথম ডেভেলপ কৰা হৈছিলে দুহেজাৰ চৈধ্য চনত তেতিয়া কোনেও এনেকুৱা ধৰণৰ এটা এপ বা য়েছ ডিক্সনেৰী এপ ইনফেক্ট মোবাইল এপ কোনেও বনোৱা নাছিলে গতিকে তেতিয়া এই এই কথাষাৰ চিন্তা কৰা হৈছিলে ইন কনজাংশ্যন মানে শব্দৰ লগত শব্দটোত অ' আৰ জিৰ লগত মিলি এই কথাষাৰ চিন্তা কৰা হৈছিলে যে আমি এটা এপ হয়তো কৰিব পাৰোঁ গতিকে তেওঁলোকৰ সহায়ত তেওঁলোকৰ ডেটা বেছটোলৈ মই এটা এপ সৃষ্টি কৰিছিলোঁ আৰু যদি উপাৰ্জনৰ কথা কৈ ইয়াত কোনো ধৰণৰ উপাৰ্জন নহয় কোনো ধৰণৰ উপাৰ্জনে মই কৰিব পৰা নাই নকৰোঁ কেতিয়াও সেইটো সদায় এড ফ্ৰিয়ে হৈ থাকিব বৰঞ্চ ইয়াত ব্যয় হয় মোৰ খৰচ হয় যেনেকৈ আই অ' এছৰ কাৰণে মানে এন এপল ইক' চিষ্টেমটোত যদি ৰাখিবলগীয়া হয় তেন্তে প্ৰতি বছৰে নাইণ্টি নাইন ডলাৰ্ছ অলম'ষ্ট হাণ্ড্ৰেড ডলাৰ্ছ ইনফেক্ট ত' প্ৰায় চাৰে সাত হাজাৰ টকামান প্ৰতি বছৰে ডেভেলপাৰ ফিজ দিবলগীয়া হয় এণ্ড্ৰইডৰ কাৰণে অৱশ্যে এবাৰে খালী দিবলগীয়া হৈছে সেইটো আপোনাৰ পঁচিছশ টকা এইটো এটা আছিলে ডেভেলপাৰ ফিজ গুগলত দিবলগীয়া হয় গতিকে ইয়াৰ এইখিনি হৈছে খৰচ মানে এইখিনি হ'ল মই আপোনালোকক ক'ব নালাগে বাট এটা সামান্য কথা এষাৰ খালি কৈ থ'লোঁ যে মই কোনো প্ৰফেচনেল মানে ব্যৱসায় কৰিম বুলি কোনো ধৰণৰ এপ বনোৱা নাই অ'কে আগবাঢ়ো তেতিয়াহ'লে ভিডিঅ'টো লয় আৰু ইয়াতে মই এতিয়া আপোনালোকক দেখুৱাই যাম যে কি ধৰণে এপটো ব্যৱহাৰ কৰিলে আপোনালোকৰ সুবিধা হ'ব আৰু এপটো এপটোৰ পৰা আপোনালোকে বেছিকৈ প্ৰডাক্টিভিটি পাব এইবিলাক মই এতিয়া দেখুৱাই যাম আহক এপটো খোলাৰ লগে লগে প্ৰথম স্ক্ৰীণ যিখন আহে তাত দুটা অপশ্যন থাকে এছামিছ টু ইংলিছ অৰ্থাৎ অসমীয়া শব্দটোৰ ইংৰাজী অনুবাদ আৰু ইংলিছ টু এছামিছ ইংৰাজী শব্দটোৰ অসমীয়া অনুবাদ ওপৰৰ অপশ্যনটোলৈ মই পিছত যাম প্ৰথমে আমি কৰোঁ ইংলিছ টু এছ এমিছ ইয়াত ক্লিক কৰিলোঁ ক্লিক কৰিলোঁ এইটো একেবাৰে সহজ এটা এটাই অকল অপশ্যন আছে ইংৰাজী শব্দটোৰ অসমীয়া অনুবাদ গতিকে ইংৰাজী শব্দটো টাইপ যেতিয়া কৰিব মন কৰিব যেন তাৰ যিটো বানান স্পেলিং যিটো লিখে যেন সেইটো শুদ্ধ হয় বহুতো বাৰ এনেকুৱা ধৰণৰ হয় যে আপুনি স্পেলিংটো অকল শব্দটোৰ এটা পাৰ্ট জানে যেনেকৈ এটা শব্দ আছে কনছিয়ৰ কনচিয়ৰ শব্দটোৰ বানান প্ৰায় মানুহে ভুল কৰে মোৰো কেতিয়াবা ভুল হৈ যায় গতিকে মই যদি চি অ' ডাবল এন অ' অকল ইমানখিনিয়ে জানো আগলৈ কি লিখিব লাগে মই ঠিক মোৰ মনত পৰা নাই গতিকে মই কি কৰিম চি অ' ডাবল এন অ' লিখিম লিখি পেলাই চাৰ্চ ক্লিক কৰি দিম সেইটো ক্লিক কৰাৰ লগে লগে প্ৰথম টোতে আহিলে কনচিয়াৰ বুলি এই শব্দটোৰ কেইবাটাও অৰ্থ যিখিনি ডেটা বেচত আছে ইয়াৰ কেইবাটাও শব্দ শব্দ ওলালে কনৰ্চিয়াৰ ইনফেক্ট তললৈ গৈ কনৌটো আহি গ'ল এইখিনি আমাক নালাগে বাৰু কনচিয়াৰৰ ইমানকেইটা শব্দ আহিলে অসমীয়া অনুবাদ আহিলে এতিয়া আমি ইমানতে ৰৈ যাওঁ বহুতে নাজানা গতিকে কি হৈছে এতিয়া আমি ইমানতে ৰৈ যাওঁ ইয়াৰ ভিতৰত গৈ সঁচাকৈ অৰ্থটোনো কি আচলতে জানিবলৈ আমি ইয়াতে ক্লিক কৰিম বিশেষজ্ঞ কোনো বিষয়ত বিশদ জ্ঞান থকা ব্যক্তি এ পাৰ্চন হেভিং এক্সটেনচিভ নলেজ ফ্ৰম এক্সপিৰিয়েঞ্চ এণ্ড ট্ৰেইনিং এবাউট এ স্পেচিফিক ছাবজেক্ট ইয়াতে ক্লিক কৰিব লাগে বুলি প্ৰায়ভাগ মানুহে নাজানে অথবা ট্ৰাইও নকৰে হয়তো চেষ্টা নকৰে কিন্তু ইয়াত লিখা আছে চিলেক্ট দ্য ৱৰ্ড ইউ আৰ লুকিং ফৰ ফ্ৰম দ্য চাৰ্চ ৰিজাল্ট বিল' ফৰ ডিটেইল ইনফৰমেচন এষাৰ লিখা সত্বেও মানুহে নাচায় গতিকে ইয়াতে আৰু নানান ধৰণৰ তাৰ অসমীয়া শব্দ দিয়া আছে কিন্তু ক্লিক কৰিলে ইয়াৰ ভিতৰৰ কথাখিনি প্ৰায় একেই থাকিব এইটো হৈ গ'ল এটা উদাহৰণ যে ইংৰাজী শব্দৰ পৰা অসমীয়ালৈ যেতিয়া অনুবাদ চাম কি ধৰণে চাম মই ইয়াত কিন্তু কণজয়ৰ বানানটো পুৰাকৈ লিখা নাছিলোঁ অকল চি অ' এন এন অ' লিখিছিলোঁ কাৰণ হয়তো মোৰ সন্দেহ আছিলে যে বানানটোনো কি হয় আহক এতিয়া ঘূৰি যাওঁ আমাৰ যিটো দ্বিতীয়টো অপশ্যন সেইটো হ'ল আছেমিছ টু ইংলিছ ইয়াতে ক্লিক কৰিলোঁ ইয়াত দুটা অপশ্যন ওলাব এটা হ'ল টাইপ ইন এছ এম ইছ যদি আপোনাৰ ওচৰত অসমীয়া কীবৰ্ড আছে যিটো আজিকালি প্ৰায় সৰহসংখ্যক মোবাইলতে আছেই যদি আছে তেন্তে আপুনি ডাইৰেক্ট এইটো ক্লিক কৰি টাইপ ইন এছ এম ইছ ক্লিক কৰি অসমীয়াতে শব্দটো ডাইৰেক্টলি টাইপ কৰিব পাৰিব নতুবা আপোনাৰ ওচৰত টাইপ ইন ইংলিছ ফেটিক্স বুলি এটা অপশ্যন আছে এইটো বেছিকৈ প্ৰযোজ্য হৈছিলে আচলতে আমাৰ আই অ' এছ ডিভাইচবিলাকত আইফোন টাইফোন ইত্যাদিবিলাকত কাৰণ তাতে ইনবিধ আগতে অসমীয়া কীবৰ্ডখন নাহিছিলে গতিকে এইটো আৰু বহুতে মোক জনাইছে যে এইটো দিও বহুতো সহায় হয় কিন্তু এইটো ইউজ ব্যৱহাৰ কৰিলে বহুতো কনফিউজন হয় মানুহবিলাকৰ মই দেখুৱাইছোঁ কি ধৰণে ইয়াতে ক্লিক কৰিলোঁ এতিয়া ইয়াত আচলতে ফনেটিকেলি লিখিব লাগে তাৰমানে ইয়াত এখন চাৰ্ট আছে আপুনি দেখিব এইখন চাব এখন চাৰ্ট কোনটো আছামী স্ক্ৰিপ্ট কি ধৰণে ৰোমান ট্ৰাঞ্চলেটেশ্যন দিব লিখিব লাগে তাৰ এখন চাৰ্ট বনাই থোৱা আছে যদি আপুনি মন কৰে এই চাৰ্টখন ইয়াত আমাৰ প্ৰায়ে মিষ্টেক বা ভুল কি ধৰণে হয় মই এটা উদাহৰণ আপোনাক দিম বাৰু দেখিলে কি ধৰণে আছে অ'কে এতিয়া মই কৈছোঁ আপোনাক যদি মই ক'ব লাগে খোজ মানে খোজ কাঢ়া এতিয়া আপুনি মোক কওক যে খোজ কাঢ়াৰ আচলতে উচ্চাৰণটো সঠিক কি হ'ব লাগে আৰু তাৰ বানানটোনো কি খত অ কাৰ বৰ্গাজোজ চাৰ্ছ কি আহিলে খোজ কাৰ গতিকে এতিয়া এই বানানটো মানুহে বিচাৰি নাপায় কেলেই কাৰণ তাৰ উচ্চাৰণ কি ধৰণে হৈছে মানুহে সেইধৰণে ইয়াতে টাইপ কৰিব বিচাৰে মানুহে কি ধৰণে তাক কয় খোজ খাত উকাৰ দীৰ্ঘ বৰ্গে জো লাই নৰ্ড এভেইলেবল মই যদি আকৌ আপোনাক দেখুৱাবলৈ যাওঁ সেইটো খৌকাৰ বা দীৰ্ঘ উকাৰ যিটো ভুল আৰু বৰ্গে জাৰ্চ নৰ্ড এভেইলেবল এয়াই হ'ল আমাৰ প্ৰথম ভুল মিষ্টেক যদি আমি শব্দটোৰ উচ্চাৰণ কি ধৰণে হয় সেয়ে যদি প্ৰপাৰলি নাজানো ভালকৈ নাজানো এনে এনেকুৱা ধৰণৰ আমাৰ কিছুমান মিষ্টেক হ'ব পাৰে এইখন কি ব'ৰ্ডত মানে এইটো ষ্টাইলত টাইপ ইন ইংলিছ ফেটিক্স যদি আমি কৰিব যাওঁ কাৰণ ইয়াতে বুজিব লাগিব যে অ' কাৰ যেতিয়া ব্যৱহাৰ হয় তাত আমি অ'হে লিখিব লাগিব যিটো মই আকৌ এবাৰ দেখুৱাই দিছোঁ খট অ' কাৰ অ' কাৰ বুলি কোৱা গ'লে এইটো আহে বৰ্গীয় খোজ অ'কে এতিয়া মই এইখনত মেনুৰ পৰা ওলাই গৈছোঁ বাৰু মই আপোনালোকক টাইপ ইন এছ এম ইছ দেখুৱাই দিওঁ ইয়াত কৰিবলৈ সহজ কাৰণ ইয়াত যদি আমি অসমীয়া কিপেডখন উলিয়াই লয় তেন্তে ইয়াত আপুনি লিখিলে খৰগেজ খোজ কাৰ ইয়াতে ক্লিক কৰিলোঁ অৰ্থটো আহি গ'ল গতিকে অসমীয়াত টাইপ কৰিলে মই বোধ কৰোঁ ইমান এটা ভুল মানুহৰ নহ'ব এইটো তাকে বুলি মই ধাৰণা কৰি লৈছোঁ যে অন্তত আপুনি তাৰে যিটো প্ৰকৃত বানান অসমীয়া বানান সেইটো জানে অন্তত বুলি ঠিক তেনেধৰণে আন এটা শব্দ যদি লিখিব যাওঁ যেনেকৈ যেনেকৈ সময় এতিয়া সময় শব্দটো লিখিব যাওঁতে বহুতে ভুল কৰে যে তাক এইচ ডি প্লে ষ্টাৰ্ট কৰি দিয়ে যদি ফটিক্সত লিখে হম হম শব্দটো আচলতে হ নহয় সময়টো হ'ব নোৱাৰে কোনোপধ্যে সময়টো নহয় সেয়া হ'ল সময় সময় অৰ্থাৎ ফণিটি চাৰ্ট যদি আপুনি চাই তেন্তে দন্তিয়াশ দন্তিয়াশটো লিখিবলৈ দন্তীয়া শালব্য শ মূৰ্ধনশ লিখিবলৈ হ'ল এক্স গতিকে মই ইয়াত লিখিব লাগিব এক্স অ' এম অ' হয়তো আই হ'ব পাৰে হয়তো ৱাইঅ' হ'ব পাৰে গতিকে মই এক্সঅ' এমতে এৰিছোঁ বাৰু চাৰ্চ ক্লিক কৰিম সমতল সম্বন্ধ ইত্যাদি সময়সীমা সময় গতিকে আমাৰ উচ্চাৰণটো যদি আমাৰ উচ্চাৰণত ক'ৰবাত খোত আছে তেন্তে আমাৰ ইয়াতে যেতিয়া আমি শব্দবোৰ চাৰ্চ কৰোঁ যদিহে আমি ফেটিক্সত টাইপ কৰোঁ তেতিয়া ভুল হ'ব পাৰে গতিকে মই আপোনালোকক ৰিকুৱেষ্ট কৰিব বিচাৰিম যদি খুবেই শুদ্ধকৈ আপোনালোকে চাৰ্চ কৰিবলৈ বিচাৰে তেন্তে টাইপ ইন এছ এম ইছ কৰি পেলাই কৰিব পাৰে শুদ্ধতো পাব টাইপ ইন ইংলিছত হয়তো সেই ফেটিক্সৰ কাৰণে ভুলো হ'ব পাৰে কিছু ইংলিছ টু এছ এম ইছত অৱশ্যে সেইটো স্ক'প নাই ইংলিছ টু এছ এম ইছত আপোনালোকে যিটো ইংলিছ ৱৰ্ডৰ যিটো স্পেলিং যদি সম্পূৰ্ণভাৱে জানে তেতিয়া ইয়াত টাইপ কৰি চাব পাৰে আৰু হয়তো যদি তেতিয়াও ইয়াত ওলোৱা নাই অৰ্থটো তেন্তে আমি ক'ব পাৰিম যে সেই শব্দটোৰ একচুৱেলি ইয়াত সেই শব্দটো অন্তৰ্ভুক্ত কৰা নাই এইখিনি হ'ল আপোনাৰ ডিক্সনেৰি এপ যিটো অসমী এই এপটো ব্যৱহাৰ কৰাৰ কিছুমান সহজ কৃতিপ ইয়াকে যদি আপুনি ব্যৱহাৰ কৰি পেলাই চলি থাকে তেন্তে মই বোধ কৰোঁ আপোনাৰ হয়তো যিবিলাক মই প্ৰশ্নৰ সন্মুখীন হৈছোঁ সেইবিলাক হয়তো মই হ'বলগীয়া নহ'ব এতিয়া মই আপোনালোকক স্ক্ৰীণত গুগল প্লে' ষ্ট'ৰৰ কেইটামান ৰিভিউ পঢ়ি শুনাব বিচাৰোঁ আপোনাক স্ক্ৰীণত দেখুৱাই আছোঁ আৰু তাৰ মই উত্তৰ দিব বিচাৰোঁ এগৰাকীয়ে কৈছে যে ইউজলেছ এপ ইট অ'নলি এ ট্ৰাঞ্চলেটৰ নট এ ডিক্সনেৰি ৱেষ্ট মাই টাইম এণ্ড নেট ডাউনলোডিং ইট ট্ৰাঞ্চলেটৰ অনুবাদক অনুবাদক হ'বলৈ হ'লে এই এপত বাক্য লিখাৰ পিছত তাৰ অনুবাদটো আমি পাব লাগিছিলে ইংৰাজীৰ পৰা অসমীয়া অসমীয়াৰ পৰা ইংৰাজী কিন্তু তেনেধৰণৰ কোনো ইয়াতে সুবিধা নাই গতিকে এইখন এখন অভিধান অথবা শব্দকোষ বুলি আপুনি ক'ব পাৰে গতিকে ডিক্সনেৰি কোনো ধৰণৰ ট্ৰেঞ্চলেটৰ নহয় তেওঁ অলপ ভুল বুজিছে কিবা কাৰণত ভেৰি বেড এড দেৰ ইজ ন' মিনিং অফ চেণ্টেঞ্চেছ চেণ্টেঞ্চেছ অভিধানখনত চেণ্টেঞ্চৰ অৰ্থাৎ বাক্যৰ কোনো অনুবাদ নাথাকে ওপৰত কোৱা কথা আগতে কোৱা কথাষাৰ নিচিনা একেই গতিকে এইখন এখন অভিধান হয় কথাষাৰ বুজিব লাগিব এতিয়া ইয়াত কেইবাজনো অলপ বেয়াকৈ লিখিছে ইয়াতে অশালীন ভাষা ব্যৱহাৰ কৰিছে স্ক্ৰীণত মই দেখুৱাব যদিও বিচৰা নাছিলোঁ এই কেইটামান আপোনালোকে যদি চায় দেখিছে আপোনালোকে বৰ অসভ্য কিছুমান শব্দ ব্যৱহাৰ কৰিছে অশালীন হৈছে কথাষাৰ গতিকে এয়া পাব্লিক ডমেইনত আছে এই ৰিভিউজবিলাক সকলোৱে দেখি পাইছে গতিকে এনেকুৱা নহয় যে এইবিলাক মোৰলৈ অহা পাৰ্চনেল মেছেজেছ প্ৰাইভেট মেছেজেছ এইবোৰ অনলাইন পাব্লিকলি এভেইলেবল এপ ষ্ট'ৰত প্লে' ষ্ট'ৰত ছৰি অলৰেডি আছে গতিকে চবেই দেখা দেখা পাইছে মই ৰিকুৱেষ্ট কৰিম সকলোকে যে যদি আপোনালোকৰ কিবা ক'বলগীয়া থাকে শালীনতাৰ ভিতৰত থাকি ক'ব অকল মোৰ বাবে নহয় বা অকল যিকোনো এজন এপ ডেভেলপাৰৰ কাৰণে আপোনালোকে লিখা নাই যেতিয়া লিখে তেতিয়া আপুনি গোটেই সমাজখনক ৰিপ্ৰেজেণ্ট কৰিছে কাৰণ এই এপটো পৃথিৱীৰ চব জেগাতে যিকোনো সময়তে মানুহে খুলি চাব পাৰে যদি এই পেজখন চোৱাৰ লগে লগে তাত যদি এইটো এইষাৰ কথা দেখি পায় এইষাৰ কথা যদি শিকিছে কোনোবাই আপোনাৰ পৰাই বেয়া কথাষাৰ আমাৰ অসমীয়া ভাষাটোৰ এটা মই ভাবোঁ ইনচাল্ট হৈছে দ্বিতীয় কথা হৈছে যে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় গতিকে যি লিখিছে সেয়া আপোনাৰ বাবেও বেয়া ইয়াত বহুতো ধৰণৰ আৰু আপোনালোকে স্ক্ৰীণত দেখিব এতিয়া সেয়া আপোনাৰ তেওঁলোকে যিকেইটা শব্দ কৈছে সেই শব্দ একচুৱেলি অলৰেডি আছে তাৰমানে মই যিটো কথা আগতে ক'লোঁ যে তেওঁলোকে হয়তো ছাৰ্চ কৰোঁতে ভুল কৰিছে হয়তো অনুমোদন শব্দটো যেনেকৈ তেখেতে লিখিছে হয়তো সেইটো অসমীয়া ইয়াত লিখিছে অনুমোদন কিন্তু হয়তো তাত লিখোঁতে তেওঁ হয়তো অসমীয়া কীবৰ্ড নাছিল অথবা যদি আছিলেও লিখোঁতে কিবা এটা ভুল কৰিছে কাৰণ এই শব্দটো ইতিমধ্যে এতিয়া নহয় ইনফেক্ট এই শব্দটো যেতিয়া তেখেতে দিছিলে ৰিভিউটো আপুনি লিখিব তাৰ পিছদিনাখনে মই ৰিপ্লাই দিছোঁ যে শব্দটো অলৰেডি আছে বুলি হয়তো চাৰ্চ কৰোঁতে কিবা এটা ভুল হ'ব পাৰে তেনেকুৱা ধৰণৰ কেতিয়াবা হ'ব পাৰে মই নকওঁ যে আপোনালোকৰ মেছেজেছ ৰিভিউজবিলাক ভুল বা সকলোবোৰে বেয়া ডেফিনেটলি ৰিভিউজবিলাক হৈছে আপোনালোকে যিটো ফিল কৰিছে আপোনালোকে যিটো পাইছে ব্যৱহাৰ কৰি তাৰে এটা সঠিক স্বৰূপ আপোনালোকে যিটো দেখাব বিচাৰে কিন্তু সেইটো দিব যাওঁতে মই খালী আকৌ একেই দুটা কথাই ক'ম এটা হৈছে খালীন তৰ মাজত থাকি যি ধৰণে লিখে বহুতে কৈছে এইটো এপটো বেয়া পাইছোঁ বা এনেকুৱা ধৰণৰ কথা মই বেয়া পোৱা নাই ডেফিনেটলি কাৰণ চবৰে টেষ্ট একেই নহয় দ্বিতীয় কথা হৈছে যে বহুতে কৈছে যে এই এপটোত শব্দ নাই সেইটো ইনফেক্ট প্ৰায়ভাগে কৈছে যে বিচৰা শব্দবোৰ পোৱা নাই তাতে মই আপোনালোকক যেনেকৈ আৰম্ভণিতে ক'লোঁ যে ছাৰ্চ কৰোঁতে হয়তো ভুল হ'ব পাৰে সেই এটা কথা হ'ব পাৰে আৰু আন এটা কথা হৈছে যে সঁচাকৈ ইয়াত কিছু শব্দ নাই এতিয়া কথা হ'ল মোৰ ওচৰত আপোনালোকে মোক ৰিকুৱেষ্ট কৰি থাকে যে মই যেন আপডেট কৰোঁ কিন্তু এপটো মই আকৌ যেনেকৈ আৰম্ভণিতে কৈছিলোঁ যে এপটোৰ ডেটা বেচটোত মোৰ হাত নাই কাৰণ ডেটা বেচটোৰ কাৰণে মই কোনো ধৰণৰ ৰিচাৰ্ছ কৰা নাই এই এপৰ ডেটা বেছ সম্পূৰ্ণভাৱে ইনফেক্ট মই ইমান কোৱালিফাইটো নহয় যে মই কোনো অসমীয়া লিটাৰেচাৰ ইত্যাদিত মই কোনো ধৰণৰ মোৰ ডিগ্ৰীও নাই গতিকে মই কোনো লিংগুৱেষ্টিক লিংগুৱেষ্টিক এংগলৰ পৰা মোক যদি আপুনি কয় মই ইয়াতে এক্সপাৰ্টিজ দিব নোৱাৰিম গতিকে শব্দটো ৱাৰ্জি ৰ পৰা যিটো ডেটা বেছ মই লৈছিলোঁ তাত যেতিয়া যেতিয়া আপডেট হৈ গৈ থাকে তেওঁলোকে মোক প্ৰভাইড কৰে আৰু মই সেই ডেটা বেচটোকে ইয়াতে আপডেট কৰি দিওঁ এপটোৰ বাবে যদি আপোনালোকৰ প্ৰকৃততে সহায় কৰাৰ উদ্দেশ্য আছে এটা কাম কৰিব পাৰে শব্দটোত অ' আৰ জিত গৈ পেলাই আপোনালোকে নিজৰ শব্দবোৰ কণ্ট্ৰিবিউট কৰিব পাৰে সেইটো সম্পূৰ্ণভাৱে বিনামূলীয়া সেই কামটো কৰোঁতে এটা কথা হয় তেওঁলোকে এটা মডেৰেট মডেৰেটৰ এটা গ্ৰুপ থৈছে যিসকলে আপুনি দিয়া শব্দটো আৰু তাৰ অৰ্থটো সঠিক হৈছে নে নাই তাক বাছনি কৰি যদিহে শুদ্ধ হৈছে বুলি ভাবে তেন্তে তেওঁলোকে সেইটো অন্তৰ্ভুক্ত কৰিব ডেটাবিছত গতিকে শব্দ শব্দকোষ বঢ়াবলৈ এপটোত আপোনালোকে আচলতে সহায় কৰিব পাৰে গতিকে আপোনালোকক মই ৰিকুৱেষ্ট কৰিম যেন শব্দ ডট অ' আৰ জি যিটো ৱেবচাইট শব্দ এক্স ডিজাই দেই এক্স অ' বি ডি অ' ডট অ' আৰ জি এয়া লিখা হৈছে গতিকে শব্দ ডট অ' আৰ জিত আপোনালোকে গৈ যেন নিজৰ যদি কোনো কণ্ট্ৰিবিউচন আছে আপোনালোকে কোনোবা শব্দ যদি তাত অন্তৰ্ভুক্ত কৰিব বিচাৰে তেন্তে সেই শব্দটো কণ্ট্ৰিবিউট কৰি পেলাই তাৰ অৰ্থটো কণ্ট্ৰিবিউট কৰিব পাৰিব এয়া যথেষ্ট সহায় হ'ব ইনফেক্ট গোটেই অসমীয়া সমাজখনলৈ কমিউনিটীলৈ এইখিনিকে কৈ মই ইয়াতে সামৰিছোঁ আৰু আশা কৰিছোঁ যদি আৰু কোনো ধৰণৰ আপোনালোকৰ প্ৰশ্ন থাকে মোক ইয়াতে কমেণ্টছত আপোনালোকে জনাব পাৰে অথবা আপোনালোকৰ কাৰণে ইমেইলটো আছেই এডমিন এট দ্য ৰেট অসমী ডট ক' ডট ইন মই চেষ্টা কৰিম যেন প্ৰতিটো ইমেইলৰ মই উত্তৰ দিওঁ হয়তো কেতিয়াবা দিব নোৱাৰিব পাৰোঁ মোৰ এটা ফুল টাইম জব আছে গতিকে যদি পাৰোঁ ডেফিনেটলি মই তাতে ৰিপ্লাই দিম অথবা আপোনালোকে ইয়াতে কমেণ্ট কৰি দিব পাৰে চোৱাৰ বাবে ধন্যবাদ